বজালিত উন্মুক্ত নলাত পৰি নিহত অৱসৰপ্ৰাপ্ত আৰক্ষী বিষয়া মৰণফ ৰূপী গাঁতত পৰি দীৰ্ঘ সময় যন্ত্ৰণাত ছটফটাই থকা অশ্বিনী ঠাকুৰীয়াৰ চিকিৎসালয়ত মৃত্যু হয়। গুৰুতৰভাৱে আহত অৱস্থাত ভৰ্তি কৰোৱা হৈছিল বৰপেটা মেডিকেল কলেজ হস্পিটেলত। আৰু এই ঘটনাটোৰ প্ৰতিবাদ উত্তাল হৈছে পাঠশালা কলেজ ৰোডত। ক্ষুব্ধ ৰাইজ অৱৰোধ কৰিলে পাঠশালাৰ পথ আৰু পাঠশালা পৌৰসভাৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিলে ৰাইজে। ইয়াৰ পূৰ্বেও অনুৰূপ ধৰণে কেইবাটাও দুৰ্ঘটনা সংঘটিত হৈছিল চহৰখনত। কোনো ধৰণৰ ড্ৰেইনৰ কোনো ধৰণৰ বিজুতি একো দেখা নাই। নেক্সট ঘূৰি অহাৰ পিছত ড্ৰেইনত বহু বছৰ বা বহুদিন ধৰি সেই এটা গাঁত এটা আছিলে, গাঁতটোত পৰি মানুহজনে কক বকাই বহু টাইম থকাৰ পিছত মানুহে উঠাৰ পিছত আজি 3:21 তেখেতৰ ডেথ হ'ল মেডিকেলত। বহুদিন ধৰি তাত গাঁত এটা হৈ আছে, সেই গাঁতটোত মানুহজন পৰি পানীত পৰি পানী খাইছে। পানী খোৱাৰ বিনিময়ত তেখেতে আজি এনেকুৱা অৱস্থা হ'ল। পাকা মানে সেই টাইলছখন গুচাই কিনে ঠিক কৰিছিল কিজানি, মানুহজন অন্যমস্ক হৈ পেলাই আহিল আৰু টেপ ইছিলিতে পৰি গ'ল। আমাৰতো ফুটপাথে হয় না, ফুটপাথেদিয়ে মানুহ তো আহি আছে, বেলেগ জেগাটো জানাই, তো সেইটো খুলি থৈ দিছে, মানুহবিলাকে খুলি থৈ দিছে। তো কোনো ধৰণৰ মানে ছেফটি নাই, যাতে বোলো এইটো খুলিছোঁ কোনো আহিব নোৱাৰে নেকি, কিবা বাধা থাকক, সেনেহেন একো নাই মানে।